নমস্কাৰ তোমালোক সকলোকে আমাৰ চেনেল স্কলাৰ আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি তোমালোকক AHSEC মেথছৰ 2026ৰ পেপাৰখন দেখুৱাবলৈ লৈছোঁ তোমালোকৰ যদি পেপাৰখন পোৱা নাই বা বিচাৰিও ক'তো পোৱা নাই তেতিয়াহ'লে তোমালোকে ভিডিঅ'টো চাবা আৰু তোমালোকে কুৱেশ্যনবিলাক পাৰিলে লিখি ল'বা আৰু কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে তোমালোকে চাব পাৰিবা ইয়াৰ পৰাই লগতে সলভ কৰি যাবা সো যেটো তোমালোকৰ ফাৰ্স্ট অফ অল কৈ দিছোঁ যে ইয়াত এনি 10 দিয়া আছে যে এনসাৰ দ্য ফলোইং ডাইৰেক্টেড মানে ফাৰ্স্ট যেটো কুৱেশ্যন থাকিব তাত তোমালোকৰ 10টা কৰিবলগীয়া হয় 1 মাৰ্কছৰ থাকিব 10টা 1 মাৰ্কছ ঠিক আছে সো ফাৰ্স্ট কুৱেশ্যনটো তোমালোকৰ ৰিলেশ্যন এণ্ড ফাংচন চেপ্টাৰটোৰ পৰা আহিছে সেকেন্ডটো তোমালোকৰ ভেক্টৰ চেপ্টাৰটোৰ পৰা তোমালোকৰ ভ্যালু অফ এটো ওলাব দিছে কিমান কি হয় মানে ইয়াত তোমালোকৰ MCQ টাইপৰ দিব নহলে ডাইৰেক্ট সলভ কৰিব দিব পাৰে ঠিক আছে সো question number C2 তোমালোকক ডাইৰেকশন কোৱেশ্চন ওলাব দিছে নেক্সট ফাইন্ড দা প্ৰিন্সিপাল ভ্যালু এট ইনভাৰ্স ট্ৰিগোনোমেট্ৰিক ফাংচনৰ পৰা আহিছে ইনভাৰ্স ট্ৰিগোনোমেট্ৰিক ফাংচনৰ 1 মাৰ্কছৰ কুৱেশ্চন প্ৰিন্সিপাল ভ্যালু নেক্সট তোমালোকৰ যেটো দিয়া আছে ডিটাৰমিনেন্ট চেপ্টাৰটোৰ পৰা আহিছে ই নেক্সট f দা ফাংচন ইমান ইজ এটো তোমালোকক কি হয় সুধিছে ইয়াৰ ভ্যালুটো কি হয় মানে কন্টিনিউটি এণ্ড ডিফাৰেন্সিবিলিটি চেপ্টাৰটোত মানে MCQ টাইপৰ দিয়া আছে তোমালোকক কন্টিনিউয়াস not differentiable তোমালোকে কোৱেশ্চনটো ভালকে চোৱা আৰু ইয়াৰ পৰা তোমালোকে কোনটো অপচন হয় তোমালোকে চেক কৰা ঠিক আছে সো নেক্সট জি এটো এটা তোমালোকৰ ডিটাৰমিনেন্টৰ চেপ্টাৰটোৱে হয় মেট্ৰিক্সৰ হয় তোমালোকৰ সো নেক্সট তোমালোকৰ ইভালুৱেট কৰিব দিছে ইন্টিগ্ৰেশনৰ চেপ্টাৰটো হয় ইন্টিগ্ৰেশন চেপ্টাৰটোৰ পৰা তোমালোকৰ হেতু দিয়া আছে এন্ড আই যেটো আই কুৱেশ্চনটো হেতু তোমালোকৰ কন্টিনিউটি এণ্ড ডিফাৰেন্সিবিলিটি চেপ্টাৰটো হয় নেক্সট তোমালোকৰ সিগনাম ফাংচনটো that signum function given by this then তোমালোকৰ তেন্তে কুৱেশ্চনটো সুধিছে যে then fx is both 1 on and on to neither 1 on nor on to এটো ফাৰ্স্ট চেপ্টাৰটো ৰিলেশ্যন এণ্ড ফাংচন টু চেপ্টাৰটোৰ পৰা হয় not on to 1 on to তেলে কুৱেশ্চন তোমালোকে এপাৰ গম পাইছে যে 1 1 আৰু on to এই টপিক এটা খুব ইম্পৰ্টেন্ট হয় 1 মাৰ্কছৰ কাৰণে তাৰ পিছত নেক্সট যেটো দি আছে চুজ দা কাৰেক্ট আনসাৰ এপাৰ কাৰেক্ট আনসাৰ চুজ কৰিব দিছে দা ভ্যালু অফ এটো ইন্টিগ্ৰেশন চেপ্টাৰটোৰ পৰা হয় সো যে ইন্টিগ্ৰেশনৰ ভ্যালুটো দিছে তোমালোকে এটো ডেফিনিট ফৰ্মৰ হয় ইন্টিগ্ৰেশন ডেফিনিট ফৰ্মত তোমাৰ চাৰিটা অপচন দিয়া আছে কোনটো হয় তোমালোকে সলভ কৰি চেক কৰি চোৱা নেক্সট এল যেটো কুৱেশ্চন আছে ইফ এ বি আৰ টু ইভেন্টস এটো প্ৰবাবিলিটি কুৱেশ্চন হয় তেতিয়াহ'লে তোমালোকৰ কোনটো কাৰেক্ট হ'ব ইয়াৰ চাৰিটা অপচনৰ ভিতৰত চোৱা তোমালোকে নেক্সট চুজ দা কাৰেক্ট আনসাৰ এগেইন দা ইন্টিগ্ৰেটিং ফেক্টৰ অফ দা ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটো ইন্টিগ্ৰেটিং ফেক্টৰ তোমালোকৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন চেপ্টাৰটো হয় এটো কোনটো হয় তোমালোকে সলভ কৰিলে গম পাবা নেক্সট কুৱেশ্চন নম্বৰ 2 কুৱেশ্চন নম্বৰ 2 ত a or b লগত দিছে নহলে a or b বুলি দি আছে a বা b কৰিব লাগে আৰু লগত c টো কৰিব লাগিব মানে a b ভিতৰত তোমালোকে যিকোনো এটা কৰিবা নহলে c কৰিব লাগিব তো গম পাইছানে কি কৈছো a কৰিব পাৰা এটো ইনভাৰ্স ট্ৰিগোনোমেট্ৰিক ফাংচনৰ হয় 4 মাৰ্কছৰ কুৱেশ্চন হয় এটো 4 মাৰ্কছৰ নেক্সট তোমালোকৰ বি যেটো দিছে প্ৰুফ ডেট এটো একে ইনভাৰ্স ট্ৰিগোনোমেট্ৰিক ফাংচনৰ হয় 2 মাৰ্কছৰ হয় নহলে তোমালোকৰ যেটো সি প্ৰুফ ডেট এটো 2 মাৰ্কছৰ হয় ঠিক আছে তাৰ পিছত মানে তোমালোকক ইয়াৰ পৰা এটো কৰিব দিছে যে এ বা বি আৰু সি বি সি লগত কৰিব লাগিব নহলে এটো কৰিব পাৰা মানে কাৰণ এ যেটো কুৱেশ্চন আছে হেতু 4 মাৰ্কছৰ আছে আৰু বি সি লগ লগালে কিমান হয় তোমালোকৰ 2 + 2 4 হয় গতিকে তোমালোকে গম পাইছা কেনেকৈ কৈছে কুৱেশ্চনটো কেনেকৈ দিয়া আছে সো কুৱেশ্চন নম্বৰ 3 ইয়াত দিছে যে এ আৰু বি কৰিব লাগে নহলে সি আৰু ডি কৰিব লাগে যিকোনো দুটা লগতে এ বি পাৰিলে এ বি কৰা তোমালোকে এনেকুৱা নহয় যে এটো লগতে এটো কৰি দিবা ঠিক আছে সো এই দুটাৰ ভিতৰত লগতে কৰিব লাগিব নহলে এই দুটা কৰিব লাগিব সো ইফ দিস এটো মেট্ৰিক্সৰ কুৱেশ্চন হয় তোমালোকে এই কুৱেশ্চনটো সলভ কৰিব লাগে পুট কৰি পিনে নেক্সট বি যেটো কুৱেশ্চন দিয়া আছে ইনভাৰ্টিবল মেট্ৰিক্সৰ হয় কুৱেশ্চন সো এ বি যিকোনো কৰিবা নহলে এই পাৰ্টটোত সি আৰু ডি লগত কৰিব লাগিব ঠিক আছে 2 মাৰ্কছৰ হয় এটো কুৱেশ্চন কৰিব পাৰা এই দুটাৰ ভিতৰত নেক্সট কুৱেশ্চন 4 টো তোমালোকৰ ডাইৰেক্টলি দিয়া আছে যে এটো কি হয় তোমালোকৰ 1 on and on to জাস্টিফাই ইউৰ আনসাৰ তোমালোকক জাস্টিফাই কৰিব গৈছে 1 on নে on to হয় হয়নে নহয় তোমালোকক চেক কৰিবলৈ দিছে ঠিক আছে 4 মাৰ্কছৰ কুৱেশ্চন হয় গতিকে দুটা পাৰ্ট আছে ইয়াত জাস্টিফাই ইউৰ আনসাৰ নহলে এটো নহলে মানে কুৱেশ্চন নম্বৰ 4 এ অৰ নহলে এটো কৰিবা বি কৰিব পাৰা সো দ্যাট দা ৰিলেশ্যন তোমালোকে যেতিয়া কুৱেশ্চন সলভ কৰিবা এটো এক্সামৰ হিচাপত নলবা তোমালোকে নিজে যিমান বিলাক কুৱেশ্চন আছে গুটেবিলাকে সলভ কৰি গৈ থাকিবা ঠিক আছে যেতিয়া পেপাৰ সলভ কৰিবা বলে কুৱেশ্চনত দিয়া মতে এটো নহলে এটো যিকোনো এটা সলভ কৰিম তেনে নহয়
এইটো কৰিবা এতিয়া যিহেতু তোমালোকে প্ৰেক্টিছে কৰিবা ঠিক আছে এক্সামৰ কথা বেলেগ এক্সামত তোমালোকে যিকোনো এটা কৰিব লাগিব কিন্তু যেতিয়া তোমালোকে এনেই প্ৰেক্টিছ কৰিবা ঘৰত তেতিয়ালৈকে তোমালোকে চবে কৰিবা ঠিক আছে সকলোবিলাক কুৱেশ্যনে চল্ভ কৰিবা এইটো বেছি হাৰ্ড কুৱেশ্যন নহয় চ' ইয়াত নাইডাৰ ৰিফ্লেক্সিভ নৰ ছেমেটিক নৰ ট্ৰেনজিটিভ এনেকুৱাবিলাক তোমালোকে দেখাব কৈছে ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 5 যিটো তোমালোকৰ 2 × 2 4 মাৰ্কছৰ হয় ফাইন dy বাই dx এইটো তোমালোকৰ কণ্টিনিউটি এণ্ড ডিফাৰেঞ্চিবিলিটি অৰ্থাৎ ছেকেণ্ড পাৰ্টটো ডিফাৰেঞ্চিয়েশ্যনৰ পৰা অহা চ' তোমালোকৰ এনি টু দিয়া আছে ইয়াতো তোমালোকৰ অপশ্যনে দিয়া আছে চোৱা তোমালোকৰ সুবিধাৰ কাৰণে তিনিটা দিয়া আছে তাৰ ভিতৰত তোমালোকে যিকোনো দুটা যিয়ে পাৰা লাগে চল্ভ কৰিব পাৰা 2 মাৰ্কছৰ হয় বেছি দীঘল নহয় এইকেইটা নেক্সট কুৱেশ্যন নম্বৰ 6 তোমালোকে অৰ দিয়া আছে ঠিক আছে অৰ এইটো তোমালোকৰ এপ্লিকেশ্যন অফ ডেৰিভেটিভ চেপ্টাৰটো হয় ঠিক আছে এপ্লিকেশ্যন অফ ডেৰিভেটিভৰ পৰা তোমালোকে এইটো চেপ্টাৰ দিয়া আছে কুৱেশ্যন দিয়া আছে নহ'লে তোমালোকৰ এইটো দিছে লেট আই বি দ্য ইণ্টাৰভেল ডিছজইন দিছ প্ৰুভ ডেট দ্য ফাংচন ইমান ইজ ষ্ট্ৰিক্টলি ইনক্ৰিজিং অ'কে ষ্ট্ৰিক্টলি ইনক্ৰিজিং ডিক্ৰিজিং টপিকটো বহুত ইম্পৰ্টেণ্ট এটা টপিক মই চিলেবাছত তোমালোকে কৈছোঁৱেই যে এনেকুৱা ধৰণৰ টপিক বা নিউমেৰিকেল কুৱেশ্যন কেতিয়াবা আহি যায় ঠিক আছে চ' চিলেবাছখন যদি এতিয়ালৈকে নাই চোৱা তোমালোকে মোৰ আগৰ যিটো ওপৰত আই বটনত তোমালোকে পাবা বা ডেছক্ৰিপশ্যনটো লিংকটো পাবা চিলেবাছৰ যিটো এনালিচিছ পাৰ্ট কোনকেইটা ইম্পৰ্টেণ্ট টপিক হয় কি হয় মই এতিয়া কৈ থৈছোঁ তাত গতিকে সেই টপিককেইটা বেছি গুৰুত্ব সহকাৰে তোমালোকে চল্ভ কৰিবা ঠিক আছে চ' ইনক্ৰিজিং ডিক্ৰিজিং টপিকটো এটা ইম্পৰ্টেণ্ট আছিলে চ' নেক্সট ইণ্টিগ্ৰেশ্যনৰ ইভালুৱেট এনি টু ইয়াতো তোমালোকে 2 × 2 4 মাৰ্কছে হয় ইয়াত তোমালোকে তিনিটা দিয়া আছে তাৰ ভিতৰত যিকোনো দুটা কৰিব পাৰা এইটো কৰিব পাৰা এইটো ইয়াৰ যিকোনো দুটা অৰ বা আৰু দিয়া আছে অথবা কি কৈছে চ' ডেট দিছ ডিফাইন দিছ ইজ দিছ অ'কে এইটো 4 মাৰ্কছৰ কুৱেশ্যন হয় অ'কে এইটো এটা ডেফিনেটলি ইণ্টিগ্ৰেশ্যনৰ টপিক হয় এইটো একেলগতে যদি কৰা তোমাৰ 4 মাৰ্কছ আছে নহ'লে তোমালোকে ইয়াৰ যদি পাৰা ইয়াৰ যিকোনো দুটা কৰিবা ঠিক আছে গতিকে এই টপিকটো এটা ইম্পৰ্টেণ্ট হয় আৰু ইয়াৰ ইণ্টিগ্ৰেশ্যনৰ এই টপিককেইটা ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 8 চাওঁ ইউজিং ইণ্টিগ্ৰেশ্যন ফাইণ্ড দ্য এৰিয়া অফ দ্য ইলিপছ অ'কে এইটো 4 মাৰ্কছৰ কুৱেশ্যন এইটো ইয়াতো অৰ দিয়া আছে চোৱা এইটো চেপ্টাৰ খুব এটা চুটি চেপ্টাৰ হয় এপ্লিকেশ্যন অফ ইণ্টিগ্ৰেশ্যন ঠিক আছে চ' ইয়াত তোমালোকে গোটেই হোল চেপ্টাৰটো চল্ভ কৰিবা ইয়াৰ কুৱেশ্যন যেনেকৈ হ'লেও চল্ভ কৰিব পাৰিবা গতিকে এইটো এটা বেছি হাৰ্ড কুৱেশ্যন নহয় তোমালোকৰ খালি ডায়গ্ৰামটো ড্ৰ কৰিব পাৰিব লাগিব যে ইলিপছটো কাৰণে তোমালোকৰ কেনেকুৱা ধৰণৰ তোমালোকৰ চল্ভ কৰিব লাগে ঠিক আছে ইলিপছটো ড্ৰ কৰি তোমালোকে চল্ভ কৰিবা এইটো নেক্সট দিয়া আছে যে ফাইণ্ড দ্য এৰিয়া বাউণ্ডেড বাই দ্য কাৰ্ভ অ'কে বিটুইন এইটো তোমালোকৰ ভেলুটো দিয়া আছে মানে ইকুৱেশ্যনটো দিয়া আছে দেন x = 0 এণ্ড x = টুৱাইচ পাই গতিকে ইয়াত তোমালোকে এই কাৰ্ভডাল যিডাল এই y = cos x গ্ৰাফডাল ড্ৰ কৰি তোমালোকে এইটো চল্ভ কৰিব পাৰা cos x গ্ৰাফডাল তোমালোকে জানাই যিহেতু ঠিক আছে এনেকৈ হয় এনেকৈ গৈ থাকে ঠিক আছে নেক্সট আনচাৰ কি দিছে A and B or C ঠিক আছে তোমালোকে এ বি লগত কৰিব লাগিব নহ'লে চিটো এক্সট্ৰাকৈ কৰিব লাগিব ঠিক আছে চ' ইয়াৰ এইটো ভেক্টৰ কুৱেশ্যন দিয়া আছে যে 2 মাৰ্কছ দিয়া আছে মানে এ আৰু বি 2 × 2 আৰু 2 দিয়া আছে ঠিক আছে এইটো কি দিছে চোৱা এইটো এটা ভেক্টৰ দি আছে বি এটা ভেক্টৰ দেন ফাইণ্ড দ্য ইউনিট ভেক্টৰ ইন দ্য ডাইৰেকশ্যন অ'কে এইটো ইমান হাৰ্ড কুৱেশ্যন আছিলে ডাইৰেকশ্যন ওলাব দিছে ইউনিট ভেক্টৰ এইটো হেৰি ঠিক আছে নেক্সট ফৰ এনি 2 ভেক্টৰ্ছ এ এণ্ড বি চ' ডেট এ ডট বি ইজ এ লেছ দেন এইটো প্ৰুফ কৰিব লাগে ঠিক আছে এইটো 2 মাৰ্কছ হয় বেছি দীঘল কুৱেশ্যন নহয় এইটো নহ'লে তোমালোকে এইটো লগতে কৰিবা যে এ এটা ভেক্টৰ বি এটা ভেক্টৰ চি এটা ভেক্টৰ ফাইন এ ভেক্টৰ ডি ভেক্টৰটো ওলাব দিছে হুইচ ইজ পাৰ্পেণ্ডিকুলাৰ টু দ্য বুথ এ এণ্ড বি ইফ এণ্ড চি আৰু ডি প্ৰডাক্ট কৰিলে কিমান হয় ডট প্ৰডাক্ট কৰিলে 15 হয় গতিকে তোমালোকে এই কণ্ডিশ্যনকেইটা এপ্লাই কৰি তোমালোকে এই কুৱেশ্যনটো চল্ভ কৰিব পাৰা ঠিক আছে লগতে 4 মাৰ্কছ আছে এইটো তোমালোকৰ নেক্সট কুৱেশ্যন নম্বৰ 10 যিটো 10 দিয়া আছে যে ইফ থিটা ইজ দ্য এংগল বিটুইন দ্য 2 ইউনিট ভেক্টৰ এ এণ্ড বি এণ্ড এ প্লাছ বি এইটো প্লাছ যদি এ প্লাছ বি এ ইউনিট ভেক্টৰ আছে বি দুটা ইউনিট ভেক্টৰ দেন ফাইন থিটাটো ওলাব দিছে অলছ' ফাইন এ ইউনিট ভেক্টৰ মাইনাছ বি ইউনিট ভেক্টৰ অ'কে নহ'লে এইটো চল্ভ কৰিব দিছে 2 × 2 দুটা আছে মানে দুটা পাৰ্ট আছে ফাৰ্ষ্ট পাৰ্টটো 2 মাৰ্কছ এণ্ড ছেকেণ্ড পাৰ্টটো 2 মাৰ্কছ গতিকে 4 ঠিক আছে 10 ইয়াতো অৰ দি আছে চোৱা ইয়াতো তোমালোকৰ সুবিধাৰ কাৰণে এইটো পাৰ্পেণ্ডিকুলাৰ ফ্ৰম দ্য পইণ্ট এইটো ওলাব দিছে এইটো তোমালোকৰ 3D কুৱেশ্যনে হয় এইটো তোমালোকৰ হেৰিয়ৰ দিয়া আছিলে ঠিক আছে চ' এইটো 3D কুৱেশ্যন হয় লগতে 4 মাৰ্কছ দিয়া আছে এইটো পাৰ্পেণ্ডিকুলাৰ উলিয়াব দিছে ফাইণ্ড দ্য ফুট অফ দ্য পাৰ্পেণ্ডিকুলাৰ এইটো এটা ফুট অফ দ্য পাৰ্পেণ্ডিকুলাৰ এইটো এটা খুব ইম্পৰ্টেণ্ট টপিক হয় তোমালোকে ইয়াৰ পৰা গম পাইছা গতিকে এই টপিকটো তোমালোকে যেতিয়া চল্ভ কৰিবা ইয়াৰ টপিকটো ৰিলেটেড কুৱেশ্যন চল্ভ কৰি যাবা ঠিক আছে চ' আনচাৰ এ এণ্ড বি এ আৰু বি লগত কৰিব দিছে নহ'লে চি দিছে বহুত অপশ্যন দিছে প্ৰত্যেকটো কুৱেশ্যনতে তোমালোকৰ অপশ্যন দিয়া আছে চোৱা খালি তোমালোকে প্ৰপাৰ প্ৰেক্টিচ লাগিব এই এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক চল্ভ কৰিবৰ কাৰণে কাৰণ পেপাৰখন বহুত লেংথি হয় যিবিলাক কুৱেশ্যন তোমালোকৰ ধৰি লওক 4 মাৰ্কছৰ আছে সেইবোৰ 3 মাৰ্কছৰ দিয়া আছে তেনেকুৱা ধৰণৰ কিছুমান মানে অলপমান টাইম কনজিউমিং হয় পেপাৰখন ঠিক আছে ফাইণ্ড দ্য এংগল বিটুইন এনি 2 ডায়গনেলছ অফ এ কিউব অ'কে চ' নেক্সট ইফ এ লাইন মেক্স এংগলছ 90 ডিগ্ৰী 135 45 ডিগ্ৰী উইথ এক্স এক্সিছ ৱাই এক্সিছ জেড এক্সিছ ৰেচপেক্টিভলি দিয়া আছে ফাইন ইজ ডাইৰেকশ্যন কোৱেশ্যন অ'কে ডাইৰেকশ্যন কোৱেশ্যন ওলাব দিছে 1 মাৰ্কছৰ কুৱেশ্যন দিছে চোৱা গোটেই তিনিটা ওলাব দিছে ডাইৰেকশ্যন কোৱেশ্যন 1 মাৰ্কছ দিছে চ' এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে পাবা যে টোটেল তোমালোকৰ মাৰ্কছ আছে 4 মাৰ্কছ অ'কে এইটো 3 আছে
দেন এইটোত 1 মাৰ্কছ আছে নহ'লে অৰ দিয়া আছে ফাইণ্ড দ্য ডিষ্টেঞ্চ বিটুইন দ্য টু পেৰেলেল লাইনছ গিভেন বাই দ্য অ'কে এইটো ডিষ্টেঞ্চ উলিয়াব লাগে তোমালোকে ডিষ্টেঞ্চ ফৰ্মুলা ইউজ কৰি তোমালোকে 4 মাৰ্কছ এটা পাই যাবা ঠিক আছে কুৱেশ্যনটো চোৱা আৰু ইয়াৰ ডিষ্টেঞ্চ ফৰ্মুলাটো তোমালোকৰ তেতিয়াহ'লে এটা ইম্পৰ্টেণ্ট টপিক হৈ পৰিছে ইয়াৰ পৰা গম পাইছা চ' নেক্সট যিটো কুৱেশ্যন নম্বৰ 12 ইয়াতো একেধৰণে অপশ্যনে প্ৰত্যেকটো কুৱেশ্যনটো অপশ্যন দেখি আছে এ এণ্ড বি এ আৰু বি লগত কৰিবা নহ'লে চিটো এক্সট্ৰাকে মানে চিটোত বেছি মাৰ্কছ আছে এ আৰু বি লগাই চিৰ সমান হৈ আছে ঠিক আছে চ' ইয়াতো তোমালোকৰ প্ৰবেবিলিটি কুৱেশ্যন দিয়া আছে 2 মাৰ্কছৰ নেক্সট বিটো দিয়া আছে চোৱা তোমালোকে এইটো দেন ফাইণ্ড এইটো দিয়া আছে কণ্ডিশ্যনেল প্ৰবেবিলিটি এইবিলাক চ' 2 to 4 গতিকে নহ'লে যদি এইটো এক্সট্ৰাকৈ কৰা তোমালোকে তেতিয়াহ'লে এই কুৱেশ্যনটো পঢ়ি পিনে তোমালোকে ছল্ভ কৰিলে তোমালোকে লগতে 2 into 2 4 পাই যাবা ঠিক আছে এইটো দুটা পাৰ্টি আছে 2 আৰু 1 2 দুটা দিয়া আছে তো 2 মাৰ্কছ ঠিক আছে চ' নেক্সট কুৱেশ্যন নম্বৰ 13 যিটো কুৱেশ্যন নম্বৰ 13টো দিয়া আছে যে এইটো যিটো তোমালোকৰ প্ৰবেবিলিটি কুৱেশ্যন হয় 4 মাৰ্কছৰ একেলগতে দিয়া আছে প্ৰবেবিলিটি যিহেতু 8 মাৰ্কছ আছে এই মানে এই দুটা লং কুৱেশ্যনটো 8 মাৰ্কছ আহিছে গতিকে কুৱেশ্যনটো তোমালোকে পঢ়ি পিনে চোৱা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আৰু মেবি এইটো PYQ তোমালোকৰ আছেই অলৰেডি অৰ ইয়াতো অৰ দিয়া আছে তোমালোকে সেইটো যদি নোৱাৰা তেন্তে এইটো কৰিব পাৰা ঠিক আছে তাৰপিছত কুৱেশ্যন নম্বৰ 14 এ এণ্ড বি এইটো লগত কৰিব লাগে নহ'লে চিটো এক্সট্ৰাকৈ কৰিব লাগে ঠিক আছে ইফ দিছ এইটো দেন দ্য আইডেণ্টিটি মেট্ৰিক্স অৰ্ডাৰ টু দেন শ্ব' ডেট দিছ এইটো শ্ব' কৰিব লাগে 4 মাৰ্কছৰ কুৱেশ্যন হয় ঠিক আছে এ এণ্ড বি লগত কৰিব লাগে গতিকে এটোত কিমান আছে 4 মাৰ্কছ আছে চ' বিটো চাওঁ আমি কিমান কেনেকৈ কি কুৱেশ্যন দিয়া আছে চ' বিটো একেধৰণে দিয়া আছে ডিটাৰমিনেণ্টৰ কুৱেশ্যন দেন ফাইণ্ড দ্য ভেলু অফ এক্স এণ্ড ৱাই ঠিক আছে এইটো 2 মাৰ্কছ মানে টোটেল 4 + 2 কিমান হৈ গ'ল 6 মাৰ্কছ হৈ গ'ল নেক্সট কুৱেশ্যন এইটো ইউজিং মেট্ৰিক্স ছল্ভ দ্য চিষ্টেম অফ লিনিয়াৰ ইকুৱেশ্যন দেখিছে তোমালোকৰ লিনিয়াৰ ইকুৱেশ্যন টপিকটো খুব বেছি এটা ইম্পৰ্টেণ্ট মই তোমালোকৰ চিলেবাছ যিখন মই এনালাইচিছ কৰি দিছোঁ কোনটো টপিক ইম্পৰ্টেণ্ট মই তাত কৈছিলোঁ যে চিষ্টেম অফ লিনিয়াৰ ইকুৱেশ্যন টপিকটো মষ্ট ইম্পৰ্টেণ্ট হয় ঠিক আছে চ' তাত ডাইৰেক্টলি তোমালোকে 6 মাৰ্কছ এটা পাই যাবা এইটো 3টা ভেৰিয়েবলৰ কাৰণে ছল্ভ কৰিব লাগে ঠিক আছে 6 মাৰ্কছৰ কুৱেশ্যন ডাইৰেক্টলি আহি যায় তোমালোকৰ দেখিছা চ' নেক্সট কুৱেশ্যন নম্বৰ 15 এ এণ্ড বি অৰ চি এণ্ড ডি তোমালোকে এ বি লগত কৰিব পাৰা নহ'লে চি ডি কৰিব পাৰা চাওঁচোন এতিয়া এটো কিমান দিয়া আছে এটো 3 মাৰ্কছৰ দিয়া আছে চোৱা ফাইণ্ড দ্য ৰিলেশ্যনশ্বিপ বিটুইন এ এণ্ড বি চ' ডেট দ্য ফাংচন ডিফাইন অ'কে এইটো তোমালোকক কণ্টিনিউৱাছ শ্ব' কৰিব লাগে কণ্টিনিউটিৰ পৰা মই আহিব বুলি তোমালোকৰ চিলেবাছ ডিছকাশ্যনতে কৰি দিছোঁ যে কণ্টিনিউটিৰ পৰা এটা কুৱেশ্যন দিবই চ' 3 মাৰ্কছৰ ডাইৰেক্ট কুৱেশ্যন আহিছে চ' নেক্সট তোমালোকৰ বি পাৰ্টটো যিটো দিয়া আছে সেইটো এইটো ডি ৱাই ডি এক্স ইকুৱেল টু মাইনাছ ৱাই বাই এক্স এইটো 3 মাৰ্কছ দিছে ডেট মিনছ এইটো 3 আৰু এইটো 3 6 ঠিক আছে 3 আৰু এইটো টোটেল 6 মাৰ্কছ দুটা কুৱেশ্যনত আহিছে ঠিক আছে এইটো আছে তোমালোকৰ কণ্টিনিউটি এণ্ড ডিফাৰেঞ্চিয়েবিলিটি কুৱেশ্যন পাৰ্টটোৱে হয় নহ'লে অৰ তোমালোকৰ দিয়া আছে যে এইটো এটা কুৱেশ্যন দিয়া আছে এইটো শ্ব' কৰিব লাগে যে হুৱেৰ এ এণ্ড বি আৰ কনষ্টেণ্ট এইটো ছল্ভ কৰিবা তোমালোকে ঠিক আছে চি আৰু ডি কুৱেশ্যনটো কিমান দিয়া আছে এইটো 2 মাৰ্কছৰ হয় ডেট মিনছ আগৰটো তোমালোকৰ 4 মাৰ্কছৰ কুৱেশ্যন আছিলে ফাইণ্ড দ্য ভেলু অফ কে চ' ডেট ফাংচন ডিফাইন দিছ এইটো কে ভেলুটো ওলাব লাগে কণ্টিনিউৱাছ ঠিক আছে কণ্টিনিউটি কুৱেশ্যন এগেইন 2 মাৰ্কছৰ হয় এইটো কে ভেলুটো ওলাব দিছে এইটো নেক্সট আচলতে এইটো কুৱেশ্যন অকণমান লেংথি হয় ইমানো শ্বৰ্ট নহয় অলপমান মানে ভাবিবলগীয়া হয় চ' কুৱেশ্যন নম্বৰ 16 এইটো যিটো দিয়া আছে যে ফাইণ্ড দ্য লোকেল মেক্সিমা দেখিছে মেক্সিমা মিনিমা কুৱেশ্যনো আহিবই লোকেল মেক্সিমা লোকেল মিনিমা এইটো ডাইৰেক্টলি 6 মাৰ্কছ আছে একদম মানে ভালকৈ যদি চোৱা এইটো টপিকটোৰ বিষয়ে তেন্তে তোমালোকে ডেফিনেটলি এইটো কুৱেশ্যন কৰিব পাৰিবা একদম ইজি কুৱেশ্যন এটা ইমান মানে হাৰ্ড নহয় এইটো কুৱেশ্যন মানে পানী আৰু চ' নেক্সট কুৱেশ্যন যিটো বি দি আছে এইটো এটা তোমালোকৰ এইটো এটা ইমান হাৰ্ড নহয় যিহেতু তোমালোকে ইয়াৰ টপিকবিলাক যিহেতু ছল্ভ কৰিছে ইয়াৰ কুৱেশ্যন নিউমেৰিকেলছবিলাক চব ছল্ভ কৰিব লাগিব তেতিয়াহে তোমালোকে এনেকুৱা ধৰণৰ টপিকবিলাক কৰিব পাৰিবা এইটো তোমালোকৰ নিউমেৰিকেলছৰ অকণমান ইকুৱেশ্যন ফৰ্ম কৰিব লাগিব দেন ইকুৱেশ্যন ছল্ভ কৰি তোমালোকে তাৰপৰা ডিফাৰেঞ্চিয়েল কৰিব লাগিব মেক্সিমাম পচিবল কাৰণে কি হয় মেক্সিমামৰ কনচেপ্টটো তোমালোকৰ ক্লিয়াৰ হ'বই লাগিব ঠিক আছে চ' কুৱেশ্যন নম্বৰ বিটো এইটোৱে আছিলে চ' নেক্সট কুৱেশ্যন নম্বৰ 17 চোৱা 17 to 3 into 2 6 দুটা কুৱেশ্যন কৰিব লাগে তাৰ 3টা দিয়া আছে 3টাৰ ভিতৰত তোমালোকে যিকোনো দুটা কৰিবা সেইটো ইভালুৱেট কৰিব দিছে ইণ্টিগ্ৰেশ্যনৰ কুৱেশ্যন হয় ইণ্টিগ্ৰেল কুৱেশ্যন চেপ্টাৰ নম্বৰ 7ৰ এইটো গতিকে ইণ্টিগ্ৰেলৰ বহুতকেইটা কুৱেশ্যন অহা দেখা যায় ইয়াত তোমালোকে যদি ভালকৈ প্ৰেক্টিছ কৰা এই চেপ্টাৰটো কমপ্লিট মানে মাৰ্কছ পাবলৈ এলিজিবল হৈ যাবা ঠিক আছে চ' কুৱেশ্যন নম্বৰ 17টো তেতিয়াহ'লে তোমালোকে 6 মাৰ্কছ আহিছে নেক্সট কুৱেশ্যন নম্বৰ 18টো ছল্ভ দ্য ফলোইং ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এনি টু ইয়াতো এনি টু দিয়া আছে 3 into 6 এইটো এপ্লিকেশ্যন অফ মানে এইটো ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন চেপ্টাৰটোও হয় ঠিক আছে চ' এইটো এটা তোমালোকে ছল্ভ কৰিবা এইটো এটা ছল্ভ কৰিবা চ' নেক্সট যিটো দিয়া আছে 3টা দিয়া আছে এইটো এটা দিয়া আছে ইকুৱেশ্যন ইয়াত তোমালোকে এইটো ভেলু পুট কৰিব লাগিব ঠিক আছে পাৰ্টিকুলাৰ চলিউশ্যন নেক্সট কুৱেশ্যন নম্বৰ 19টো এ এণ্ড বি অৰ চি তোমালোকে এ বি লগত কৰিবা নহ'লে চিটো এক্সট্ৰাকৈ কৰিবা ইয়াতো এ বি কাৰণে 3 এইটো তোমালোকৰ ভেক্টৰৰ কুৱেশ্যন নেক্সট তোমালোকৰ এইটো মানে ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনৰ কুৱেশ্যন হয় এইটো এটা 3 মাৰ্কছ চ' 3 3 6 নহ'লে তোমালোকৰ নেক্সট যিটো অৰ দিয়া আছে অৰটো যিটো দিয়া আছে এইটো দিয়া আছে শ্বৰ্টেষ্ট ডিষ্টেঞ্চ উলিয়াব লাগিছে 2 লাইনছ ভেক্টৰ ইকুৱেশ্যন দুটা ভেক্টৰ ইকুৱেশ্যন দিয়া আছে তাৰ ভিতৰত তোমালোকৰ
কি ওলাব দিছে শ্বৰ্টেজ ডিষ্টেঞ্চ ফৰ্মুলাটো ইম্পৰ্টেণ্ট এটা গতিকে ইয়াক ডাইৰেক্টলি 6 মাৰ্কছ আছে দেখিছা চ' 6 মাৰ্কছ ডাইৰেক্টলি পাই গ'লাহেঁতেন আৰু নেক্সট যিটো 6 মাৰ্কছৰ কুৱেশ্যন সেইটো লিনিয়াৰ প্ৰগ্ৰেমিং প্ৰব্লেমৰ কুৱেশ্যন এইটো তোমালোকে ভালকৈ যদি তোমালোকে এই ভেলুবিলাক পুট কৰিব পৰা গ্ৰাফৰ কেনেকুৱা ধৰণৰ হয় গ্ৰাফবিলাক কোনফালে হয় মানে স্পেচিয়েলি এই নটেশ্যনকেইটা এই চিম্বলকেইটা যদি ভালকৈ তোমালোকে ছল্ভ কৰা বা জানা যে কোনফালে কেনেকৈ ভেলু পুট কৰিব লাগে ছল্ভ কৰিব লাগে তেতিয়াহ'লে তোমালোকে ডেফিনেটলি এই কুৱেশ্যনটো 6 মাৰ্কছ এটা পাই যাবা একদম ইজি কুৱেশ্যন এনেকুৱাবিলাক ঠিক আছে আৰু নহ'লে দিয়া আছে ডিটাৰমাইন গ্ৰাফিকেলি দ্য মিনিমাম ভেলু অফ দ্য ডিছ এইটো এটা একদম ইজি কুৱেশ্যন আছে ইয়াৰ তোমালোকৰ যিকেইটা কনষ্টেণ্ট দিয়া আছে কনষ্টেণ্টকেইটা তোমালোকে চাবা এইকেইটা কেনেকৈ ছল্ভ কৰিব লাগে চ' এইটো 6 মাৰ্কছ এইটো দুটা অপশ্যন দিয়া আছে যিকোনো এটা তোমালোকে কৰিব পাৰা ঠিক আছে এয়াই আছিলে তোমালোকৰ 2026ত আহি যোৱা পেপাৰখন দেখিছা কিমান লেংথি হয় তোমালোকৰ ইয়াৰ কাৰণে তোমালোকৰ পেচেণ্ট লাগিব লগতে তোমালোকৰ মানে প্ৰেক্টিচটো ভাল হ'ব লাগিব ঠিক আছে প্ৰেক্টিচ যদি ভাল নহয় বা স্পীড নাথাকে তোমালোকৰ এই এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক মানে ইমান এখন লেংথি পেপাৰ তোমালোকে ছল্ভ কৰিবলৈ টাইমত কমপ্লিট কৰিবলৈ অসুবিধা হৈ যায় ঠিক আছে চ' তোমালোকে ভালদৰে প্ৰেক্টিচ কৰা চ' ইয়াৰ কুৱেশ্যনবিলাক তোমালোকে ছল্ভ কৰা কেনেকুৱা ধৰণৰ কুৱেশ্যন বা এনেকুৱাকৈ চাবা যাতে কোনবিলাক টপিক ইয়াত যিবিলাক টপিক আহি গৈছে সেই টপিকবিলাক তোমালোকে যেতিয়া টপিকৰ বেচিছত তোমালোকে যেতিয়া কুৱেশ্যন ছল্ভ কৰিবা সেই টপিককেইটা তোমালোকে মনত ৰাখিবা যে সেইকেইটা টপিকে মেইন মানে সেই টপিককেইটাৰ পৰা কুৱেশ্যন আহিয়ে থাকে চ' তাৰ কাৰণে তোমালোকে ভালকৈ প্ৰেক্টিচ কৰিবা ঠিক আছে যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ